পোনপ্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি এই জৰুৰী কাৰ্যনিৰ্বাহক সদৌ অসম ছাত্ৰ সন্থাৰ আয়োজন কৰা হৈছে মুখ্য কাৰ্যালয়ত। যিহেতু এই মুখ্য কাৰ্যালয়ত এটা পবিত্ৰ স্থান, আৰু পবিত্ৰ স্থানত মই থিয় হৈ আপোনালোকৰ আগত মই অসমবাসী আৰু কাৰ্বি আংলংবাসী মই কাৰ্দম আৰু শ্ৰদ্ধা জনাইছোঁ পোনপ্ৰথমভাৱে। আৰু যিহেতু আজি গুৰুত্বপূৰ্ণ এটা জৰুৰী কাৰ্যনিৰ্বাহকত সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া আৰু সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া, লগতে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য সকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু এটা সুৰ এটা দায়িত্ব দিয়াৰ বাবে। তাৰ লগে লগে মই প্ৰত্যেকটো জিলা কৰ্মচাৰী জিলাভিত্তিক সভাপতি সন্মানীয়, লগতে আঞ্চলিক পৰ্যায়, তাৰপিছতে আঞ্চলিক পৰ্যায়ৰ কৰ্মীসকলক মই তেওঁলোকৰ আহিবলগা দিন তেওঁলোকৰ সহায় সহযোগ আৰু কামনা বিচাৰিছোঁ। আৰু অভিভাৱকসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যিহেতু আপোনালোকে গম পাইছে যিহেতু 4 মাহলৈকে পূৰ্ণাংগ সাধাৰণ সভা নোহোৱালৈকে এই গুৰুত্বখন চলাই নিবলৈ মোক আজি এই দায়িত্বখন অৰ্পণ কৰিছে। গতিকে এই 4 মাহখন যাতে সমগ্ৰ অসমৰ তেওঁলোকৰ আশীৰ্বাদ, তেওঁলোকৰ পৰামৰ্শ লৈ সদৌ অসম ছাত্ৰ সন্থাৰ এটা ভাল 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 পদত গৈ এটা শক্তিশালী হয় তাকে মই কামনা কৰিছোঁ।